যোৰহাটৰ দুজন যুৱকে সুদূৰ কেদাৰনাথ, বদ্ৰীনাথ আৰু বৃন্দাবনলৈ খোজকাঢ়ি ভ্ৰমণ কৰিবলৈ ওলাইছে। আহকচোন এওঁলোকৰ সৈতে অলপ কথা পাতোঁ। মোৰ লগত দুজন ভাইটি আছে, ভাইটি দুজন যোৰহাটৰ পৰা আহিছে। ইহঁতে মানে কেদাৰনাথ যাব, আৰু ক'ত ক'ত যাব ভাইটি? আমি যাম কেদাৰনাথ, বদ্ৰীনাথ, বৃন্দাবন। অঁ, কেদাৰনাথ, বদ্ৰীনাথ আৰু বৃন্দাবন যাব, যাব আৰু খোজকাঢ়ি যাব। যোৰহাটৰ পৰা আহিছে, এতিয়া গুৱাহাটী পাইছে, গুৱাহাটী জালুকবাৰী পাইছে। এতিয়া কিমান দিন হ'ল তোমাৰ লগত যোৰহাটৰ পৰা অহা? যোৰহাটৰ পৰা অহা আমাৰ আজি 11 দিনেই হ'ল। অসুবিধা পাইছা নেকি? নাই, অসুবিধা পোৱা নাই। তাৰপিছত তোমালোকে আজি ক'ত থাকিবা? আজি আমি যাম ৰঙিয়া। ৰঙিয়া যাবা? ৰঙিয়া যাম। কেতিয়া পৰা পাইছা আজি? মৰ্ণিং আজি আমাৰ অলপ লেট হ'ল, ভাবিছিলোঁ আমি সোনকালে আহিম বুলি, কিন্তু মানে অলপ লেট হ'ল, 7টা বাজি গ'ল। অঁ, চাওক, ইমান সম্ভৱ নহয় যে খোজকাঢ়ি, অকল খোজকাঢ়ি এওঁলোক যাব। বদ্ৰীনাথ, বৃন্দাবন, কেদাৰনাথ, বৃন্দাবন আৰু কেদাৰনাথ যাব। চাওক, আপোনালোকে আশীৰ্বাদ কৰিব, আমাৰ ফালৰ পৰা আশীৰ্বাদ থাকিলে। ভালকৈ যাবা তোমালোক, খুবেই ভাল লাগিলে। আৰু তোমালোকৰ চেনেলটো আছে ন? তোমালোকৰ নাম দুটা কৈ দিয়া। মোৰ নাম শ্ৰী মাধুৰ্য বৰা। আৰু তোমাৰ নাম? শ্ৰী ভাস্কৰ তিনি। ভাস্কৰ ভাই বুলি মাৰিলে আহি যাব। এইটো তোমাৰ কি বুলি আছে? ভাস্কৰ ভাই বুলি মাৰিলে আহিব। ভাস্কৰ ভাই বুলি মাৰিলে আহিব এখন। আৰু তোমাৰ? মোৰ মাধুৰ্য বৰা বুলি মাৰিলে আহি যাব। মাধুৰ্য বৰা বুলি মাৰিলে আহি যাব, ওপৰতে ওলাই যাব, ওপৰতে ওলাই যাব ন? শুভেচ্ছা থাকিল, ভালকৈ যাবা। থেংক ইউ। ৰূপমদাৰ লোকলো আপোনালোকে সকলোৱে জানে, আৰু ৰূপমদাৰ ডেন্স সকলোৱে দেখিছে, কি ধুনীয়া ডেন্স মাৰে। দাদা ভালে আছে? আছোঁ আছোঁ, ভালে আছে। এয়া মানে যোৰহাটৰ পৰা ভাইটিহঁত খোজকাঢ়ি আহিছে, ভাইটিহঁতৰ লগতে ৰূপমদা আহি পালে। দাদা বাকী আৰু খবৰ কওক? বঢ়িয়া বঢ়িয়া, একদম ভালে আছে ন? ডিউটি কৰি থাকোঁতে মানে দেখা পালোঁ। হয় হয়, আৰু আপোনাক দেখা পালোঁ, খুবেই ভাল লাগে। আপোনাৰ ডেন্স দাদা সদায় চাওঁ। হয় নেকি? হয়, ভাল লাগে, খুবেই ভাল লাগে। ধন্যবাদ, ভাল লাগে। ঠিক আছে, বিশেষ কৰি ভাইটিহঁতক দেখা পাই খুবেই ভাল লাগে, খুবেই ভাল লাগিল। হয়, যাতে ভাইটিহঁতৰ যাত্ৰা শুভ হয়। হয় হয়, সেয়াই কামনা থাকিব। হয় হয় হয়, সেইটোৱেই। ভাইটি দুজনে যাতে সুকলমে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে তাৰে কামনা কৰিলোঁ।